আজি বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি কানৈ মহাবিদ্যালয়ৰ কেইবাটাও সংগঠন আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক লৈ গঠিত এটা পৰিৱেশ কৰ্মী সংগঠন আছে, আৰু সেয়া হ'ল ছফেক। ছফেকৰ লগতে গ্ৰীণ ক্লাব, ছাত্ৰাবাসৰ আৱাসীসকল, ছাত্ৰীনিবাসৰ আৱাসীসকল, য়োগা ক্লাব, ইক' ক্লাব, এই সকলোৱে মিলি আজি যথেষ্ট সংখ্যক ফল মূলৰ পুলি ৰোপণ কৰা হয়। আৰু কানৈ মহাবিদ্যালয়ত ইতিমধ্যে যথেষ্ট সংখ্যক আমাৰ ফল মূলৰ বৃক্ষ ৰোপণ কৰা হৈছিল, আৰু ইতিমধ্যে বিভিন্ন প্ৰজাতিৰ ফল মূল লাগিবলৈ আৰম্ভ কৰিছে। আমি কাজিনেমু ৰুইছিলোঁ প্ৰায় 200, আৰু সেই কাজিনেমু এতিয়া প্ৰায় লাগিবলৈ আৰম্ভ কৰিছে, জামুক লাগিবলৈ আৰম্ভ কৰিছে, নুনি ইত্যাদিকে ধৰি বিভিন্ন আমি এখন গ্ৰন্থ প্ৰকাশ কৰিবলৈও লৈছোঁ। আমাৰ কানৈ মহাবিদ্যালয়ত কিমান প্ৰজাতিৰ গছ গছনি ফল মূল আছে, এখন গ্ৰন্থ প্ৰকাশ পাব 15 জুনত। আৰু সেই গ্ৰন্থখনে হয়তো কথাখিনি কৈ থাকিব যে কানৈ মহাবিদ্যালয়ত কিমান প্ৰজাতিৰ গছ গছনি আছে। বহু দুৰ্লভ বা আন ঠাইত নোপোৱা গছ গছনি বা ফল মূলৰ পুলিও আমি ৰোপণ কৰিবলৈ চেষ্টা কৰি আহিছোঁ। বিভিন্ন প্ৰজাতিৰ অৰ্কিড ৰোপণ হৈছে আৰু ইতিমধ্যে অৰ্কিডো ফুলিবলৈ আৰম্ভ কৰিছে। মই অধ্যক্ষ হিচাপে কানৈ মহাবিদ্যালয়ৰ পৰিয়ালৰ প্ৰতিজন সদস্যক, ছাত্ৰ ছাত্ৰীকে ধৰি আমাৰ শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকলকে ধন্যবাদ জনাইছোঁ যে এটা সুন্দৰ পৰিৱেশ এটা গঢ়ি তুলিবৰ কাৰণে প্ৰত্যেকজন ব্যক্তিয়ে চেষ্টা কৰিছে আৰু ইতিমধ্যে সজীৱ হৈ উঠিছে কানৈ মহাবিদ্যালয় চহৰ। কানৈ মহাবিদ্যালয় চহৰটোৱে সেউজীয়া এই কথাটো সমগ্ৰ বিশ্বতে এতিয়া প্ৰচাৰ হ'বলৈ আৰম্ভ কৰিছে। বিভিন্ন ৱেবছাইট, ইউটিউব এইবিলাকত কানৈ মহাবিদ্যালয়ৰ চহৰৰ সম্পৰ্কে আলোচনা হৈছে, চৰ্চা হৈছে, আৰু NSSৰ উদ্যোগতো বিভিন্ন কাম কৰি আছে, NCC কেডেটসকলেও কাম কৰি আছে। আমি কানৈ মহাবিদ্যালয়ে এটা গ্ৰীণ ক্লাব মুকলি কৰিছিলোঁ আৰু সেই গ্ৰীণ ক্লাবে প্ৰায় 3000 দিন, আমাৰ এটা শ্লোগান আছে যে নো ছানডে নো হলিডে নো ছামাৰ নো ইণ্টাৰ নো কৰোণা নো ৰেইন, এনেধৰণৰ এটা আছে। সদায় আমাৰ কানৈ মহাবিদ্যালয় গ্ৰীণ ক্লাবৰ সদস্যসকলে এতিয়া ইয়াত 3000 দিন অতিক্ৰম কৰিছে, তেওঁলোকে সদায় 5টা বজাৰ পৰা নিজৰ সেৱা দি আহিছে, আৰু এই গ্ৰীণ ক্লাবৰ সদস্যসকলক মই ধন্যবাদ জনাব লাগিব, তেওঁলোকে খুব সুন্দৰভাৱে কাম কৰি আহিছে। আৰু কানৈ মহাবিদ্যালয়ৰ যি পৰিৱেশ সজাগতা আন্দোলন, সেই পৰিৱেশ সজাগতা আন্দোলনে নীৰৱে সমগ্ৰ বিশ্বৰ প্ৰতিটো প্ৰান্তত চুই যাবলৈ সক্ষম হৈছে, আৰু মই অধ্যক্ষ হিচাপে গৌৰৱান্বিত। হেৰি, আমি দেখিছোঁ যে কানৈ কলেজ চৌহদত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী ভিৰ হৈছে আৰু বৃক্ষৰোপণকে ধৰি বিভিন্ন কাৰ্যসূচী কৰা দেখিছোঁ। আপোনালোকে কেনেকৈ এইটো কি পৰ্যায়ত কেনেকৈ আৰম্ভ কৰিছে, কি কি গছপুলি ৰুলে আজি? আজি যিহেতু বিশ্ব পৰিৱেশ দিৱস, গতিকে আমি কানৈ কলেজৰ পৰিয়ালৰ বহু সদস্য ইয়ালৈ আহিছোঁ আৰু আমি সোনকালে ৰাতিপুৱা 5:30 বজাৰমানতে কলেজত আহি উপস্থিত হৈছোঁহি। অকল আমি শিক্ষকসকলেই নহয়, আমাৰ কলেজৰ হোষ্টেলৰ যিসকল আৱাসী আছে তেওঁলোকো আহিছে। বিভিন্ন গছপুলি আমি লৈ আহিছোঁ, বিশেষকৈ আমি আনিছোঁ ইয়াতে, আমি বেগত লৈ আহিছোঁ এই লতাবেলৰ পুলি, তাৰপিছত আমলখি গছ, তাৰপিছত তেতেলি, আৰু আনিছোঁ সোণাৰু গছ, এনেধৰণে আমি আৰু ফল মূলৰ গছ, ফুলৰ গছ, বকুল আনিছোঁ। গতিকে ফল ফুলৰ গছবোৰ লৈ আহিছোঁ ইয়ালৈ, আমো আনিছোঁ, আমি আমো আনিছোঁ। গতিকে বিভিন্ন ঠাইত আমি কলেজ চৌহদটো সেউজীয়া কৰিবৰ কাৰণে আমি ৰুই দিছোঁ সকলো। ছফেকৰ উদ্যোগতো আমি গছ বৃক্ষৰোপণ কৰা দেখিছোঁ যে ছফেকে কেনেকৈ কাম কৰি আহিছে আমাৰ কানৈ মহাবিদ্যালয় চৌহদত? 2002 চনৰ 12 আগষ্টত স্থাপন হোৱা ছফেক এটা প্ৰকৃতিপ্ৰেমী সংগঠন, পৰিৱেশ আৰু প্ৰকৃতিৰ সংৰক্ষণৰ কাৰণে সেই 2002 চনৰ পৰা ছফেকে বহুত কাম কৰিছে। ইয়াত কেৱল কলেজ কেম্পাছতে নহয়, বিভিন্ন ঠাইলৈ গৈছে ছফেক অনুষ্ঠানটোৱে, আৰু বিভিন্ন বিদ্যালয়ত যোৱাকালিও আমাৰ প্ৰগ্ৰেম এটা হৈছে, কালিও হৈছে প্ৰগ্ৰেম, বিভিন্ন গাঁও অঞ্চললৈ গৈছে, তাত গছপুলি ৰুইছে। পৰিৱেশ সজাগতাৰ কাৰণে তেওঁলোকে সৰু সৰু ছাত্ৰ ছাত্ৰীৰ লগত তেওঁলোকে কথা মত বিনিময় কৰিছে, কুইজ কম্পিটিশ্যন, চিত্ৰাংকন প্ৰতিযোগিতা, তদুপৰি আৰু ৰচনা প্ৰতিযোগিতা ইত্যাদি তেওঁলোকে কৰিছে। গতিকে পৰিৱেশ সজাগতাৰ যিটো আন্দোলন, সেইটো ছফেকে বহুখিনি নীৰৱে কৰি আছে। আমি য়োগা ক্লাব এটাও কানৈ মহাবিদ্যালয় চৌহদত কাম কৰি থকা বুলি শুনিছোঁ। আজি দেখিলোঁ যে ৰাতিপুৱাই বিভিন্ন কাম কৰিছে পৰিৱেশৰ ওপৰত, কি কি কৰিছে মই জানিব বিচাৰিছোঁ। হয়, আমাৰ এইবছৰ মানে ইষ্টাব্লিছ হোৱা য়োগা ক্লাব কানৈ কলেজৰ য়োগা ক্লাবৰ উদ্যোগতো আজি বিভিন্ন গছপুলি আমাৰ চৌহদত ৰোৱা হৈছে।
আমাৰ কানৈ কলেজ সেউজীয়াকৰণৰ মানে অলপ মানে তেওঁলোকেও মানে উদ্যোগ লৈছে, আমাৰ আহিছে যোগা ক্লাবৰ ল'ৰা ছোৱালী আমাৰ, তেওঁলোকৰ উদ্যোগত আমি গছপুলি ৰুইছোঁ, বকুল আৰু বকুল দুজোপা, তেনেকৈ মানে আমলখি এনেকৈ ৰোৱা হৈছে। আমাৰ প্ৰেচিডেণ্ট আছে যোগা ক্লাবৰ, প্ৰেচিডেণ্টৰ আমি জানো যে প্ৰেচিডেণ্টে যথেষ্ট কাম কৰি আছে যোগা ক্লাবকে ধৰি গাৰ্ল হোষ্টেলৰ আৱাসীয়সকলক লৈ। কেনেকুৱা ধৰণৰ নমস্কাৰ, মোৰ নাম গৌতম চেতিয়া, টিম্বেশ্বৰ চলিয়া এজন আৱাসী। আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে সমগ্ৰ বিশ্ববাসীক আজি বিশ্ব পৰিৱেশ দিৱসৰ অলেখ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি আজি কানৈ মহাবিদ্যালয়ৰ গ্ৰীণ ক্লাব, কানৈ মহাবিদ্যালয়ৰ NSS গোটৰ উদ্যোগত বিশ্ব পৰিৱেশ দিৱসৰ উদযাপন কৰিছোঁ। আমি আজি প্ৰায় 300ৰো অধিক বৃক্ষৰোপণৰ এটা বৃহৎ কাৰ্যসূচী হাতত লৈছোঁ আৰু আজি পুৱা মহাবিদ্যালয়ৰ প্ৰাংগণত আমি প্ৰায় 20-25 জোপাতকৈ অধিক গছ আমি ইতিমধ্যে বিভিন্ন ধৰণৰ ফল মূলৰ গছ, বিভিন্ন ফুল ফলৰ গছ আমি এই মহাবিদ্যালয়ত আজি ৰোপণ কৰিছোঁ। আমি আশা কৰোঁ এইদৰে যাতে আমাৰ নৱপ্ৰজন্মই বৃক্ষৰোপণ কৰি আমাৰ ধৰণীখন সুন্দৰ কৰি ৰাখে, সেউজীয়া কৰি ৰাখে। তাকে ক'লোঁ, ধন্যবাদ। তোমার গাড়ি লাগবে, লাগবে বলে।